স্বাগতম জনাইছোঁ আমাৰ চেনেল টেকনিকেল ডিজিটেল আছামৰ আজিৰ এই ভিডিঅ'লৈ। বন্ধুসকল, APDCL ফালৰ পৰা এটা ডাঙৰ খবৰ আহি পৰিছে। আপোনালোকে APDCL ৱেবছাইটত গৈ আধাৰ কাৰ্ড, ভোটাৰ কাৰ্ড আৰু মোবাইল নম্বৰ লিংক কৰিব লাগিব। বিদ্যুৎ বিভাগে নটিচ জাৰি কৰিছে যে আপোনালোকে 31 তাৰিখৰ পূৰ্বে কৰিব লাগিব। আপোনালোকে চাইছে এডভাইচমেণ্টকেইটা। ইয়াতে আপোনালোকে আধাৰ কাৰ্ড, ভোটাৰ কাৰ্ড, মোবাইল নম্বৰ ৰেজিষ্টাৰ কৰিব লাগিব APDCL ৰ সৈতে। কম্পালচৰি কৰি দিছে বিদ্যুৎ বিভাগে যে আপোনালোকৰ এই APDCL ৰ লগত আধাৰ কাৰ্ড, ভোটাৰ কাৰ্ড আৰু মোবাইল নম্বৰ ৰেজিষ্টাৰ কৰাব লাগিব। আপোনালোকক আজি মই দেখুৱাম যে আপোনালোকে কেনেকৈ কৰিব। মই আপোনালোকৰ সুবিধা অনুসৰি ডিছক্ৰিপশ্যনত লিংক থৈ দিম। আপোনালোকে তাত ক্লিক কৰি ডাইৰেক্ট এই লিংকত আহিব পাৰে। ইয়াত আপোনালোকে লগইন অপশ্যনত ক্লিক কৰি প্ৰথমে এখন একাউণ্ট ক্ৰিয়েট কৰি ল'ব। তাৰপাছত আপোনালোকে এতিয়া একাউণ্ট ক্ৰিয়েট কৰাটো সহজ পদ্ধতিৰে সহজ একেবাৰে। আপোনালোকে আৰামত মোবাইলেদি একাউণ্ট এখন ক্ৰিয়েট কৰিব পাৰে। মানে গোটেইবোৰ প্ৰচেছে আপোনালোকে মোবাইলতে কৰিব পাৰে। একাউণ্ট ক্ৰিয়েট কৰি আপোনালোকে ইয়াত মোবাইল নাম্বাৰখন দিব। তাৰপিছত মোবাইল নাম্বাৰখন দিয়াৰ পাছত আপোনালোকৰ এটা OTP আহিব। মোৰ যিহেতু আহি গৈছে OTP-টো অহাৰ লগে লগে আপোনালোকে OTP-টো ফিল আপ কৰি লগইন অপশ্যনত ক্লিক কৰিব। লগইন অপশ্যনত ক্লিক কৰাৰ লগে লগে চাব আপোনাৰ অসম শক্তি বিতৰণ কোম্পানী লিমিটেড, আছাম পাৱাৰ ডিষ্ট্ৰিবিউটৰ কোম্পানী লিমিটেড, এইখন আপোনাৰ ফৰ্মখন খোল খাই গৈছে। ইয়াত আপোনালোকে গোটেইবোৰ চাই পাব। আপোনাৰ কনজিউমাৰ নম্বৰ, কনজিউমাৰ নেম, মোবাইল নাম্বাৰ, ভোটাৰ কাৰ্ড, আধাৰ কাৰ্ড, ইয়াত গোটেইবোৰ দিয়া আছে। আপোনালোকে ফিল আপ কৰিব ধুনীয়াকৈ। ইয়াত আপোনালোকে প্ৰফাইলছ আপডেটত প্ৰফাইলছবোৰ চাব পাৰে। অনলাইন পে'মেণ্ট অপশ্যনত আপোনালোকে অনলাইন পে'মেণ্টো কৰিব পাৰে। তাৰপাছত ইয়াত বিল্ডিং হিষ্টৰী, ইয়াত আপোনালোকে বিলৰ হিষ্টৰীকেইটা চাব পাৰে। কিমান দিছিলে, কেইবাৰ দিছিলে, কেতিয়া দিছিলে, গোটেইবোৰ। তাৰপাছত পে'মেণ্ট হিষ্টৰীবোৰো চাব পাৰে। ইয়াত আপোনালোকে কম্পালচৰিজন হিষ্টৰী, এইবোৰ গোটেইবোৰ আপোনালোকে চাব পাৰে। এইখন আহি এইখনৰ লিংক মই ডিছক্ৰিপশ্যনত দি দিম। আপোনালোকে তাত ক্লিক কৰি ডাইৰেক্ট লিংকত আহিব। মই যিহেতু এতিয়া ফিল আপ কৰি লৈছোঁ, আপোনালোকে চেম টু চেম ফিল আপ কৰি ল'ব। আপোনালোকে ভোটাৰ কাৰ্ডখন শুদ্ধ কৰি দিব। দিয়াৰ পাছত আপোনালোকে আধাৰ নাম্বাৰখন দিব। আধাৰ নাম্বাৰখন দিয়াৰ পাছত আপোনালোকৰ অকুপেশ্যনটো চিলেক্ট কৰিব। অকুপেশ্যন চিলেক্ট কৰি আপডেটত ক্লিক কৰিব। ইয়াত চাওক আপোনালোকে আপোনাৰ ছাকচেছফুলি আপডেট হৈ গৈছে, অৰ্থাৎ লিংক হৈ গৈছে ভোটাৰ কাৰ্ড, আধাৰ কাৰ্ড আৰু মোবাইল নাম্বাৰৰ লগত। আমাৰ ভিডিঅ'টো দেখাবলগীয়া ইমানেই আছিলে। ভিডিঅ'টো যদি ভাল পায় লাইক, ছাবস্ক্ৰাইব এণ্ড শ্বেয়াৰ কৰি দিব। থেংক ইউ।